নিৰন্তৰে বোলা ৰাম হৰি ৰাম বৃন্দাবনত গোপ-গোপীসকলৰ লগত ৰামকৃষ্ণৰ খেলা আৰু বলভদ্ৰৰ বলৎকাপুৰ বধ হ'ল। নিকটতে মণি হোমা শুনা পৰীক্ষিত, কালিৰ বনাতে নাৰায়ণে কৰি নিত্ৰ, বলোক তুলিবে লাগি দৈতৰ কান্ধত, আৰদিনা কৃষ্ণে ক্ৰীড়া কৰিলা বনত। এই মতে তহিতে কিৰিতে মহাহৰি চৰাত বচক জন্মে ৰূপ ধৰি গ্ৰীষ্ম নামে ঋতু আহি মিলিলে তহিতি প্ৰণামী পূজয় জাত আতিশয় প্ৰীতি ৰাম নাযায় সাধান চন্দৰ বিৰশ্মি জাল, পৰৈ শংকৰ গদাহ ঘোৰ গ্ৰীষ্ম কাল, সাক্ষাতে বনচন তজাত ভগৱন্ত হৰি, বৃন্দাবন ভৈৰয় আহি বসন তৰ হৰি। শুনিয় অজ্ঞাত নিজৰ নাদ, সেই জন্ম হ'ল ৰাতি দিয়াৰ সমান। দশদে কয় ফুৰে নিজৰি জন যায়, বাঘ বন বৃক্ষলতা তাৰ চিতা পায়, বহে শীতল বায়ু বৃন্দাবন জুৰি, লগতে উৎপল পদুমৰে হাকৈ উৰি। নদীৰ উদ্ভিদ জল চিটিকিয়া পৰে, লহপহ কৰি বন নিতে নিতে চৰে, মেলি নব পল্লৱ লতাই দিলা জাপ, নাহিব নবনি চন্দ্ৰ আদিত্যৰ তাপ। ফল পুষ্পে বৃক্ষ
করন্ত রঙ্গে নারায়ণে নিত্য দেখি গোপনে কটু গাঁৱে গুণগীত বাবৈ বেন কিংবা কত বজাবৈ জাপৰি তাৰে সেৱে আদি দেৱে নচানে দচাপৰি সাধু সাধু বুলি কত নাচত চৌপাকে দেখি অংগী ভিকি ৰংগে কটু কটু হাকে ধ্যানগণে দেখে যাক মহাযোগী জন শিশু সংগে গৰাকী হেম নাৰায়ণ যেমনতে নতক প্ৰশংসে চাই নাচ সেই মতে দেৱগণে ধৰিব প্ৰকাশ ও গোপৰ ৰাম মাধৱ কটুটি কৰি সদায় আনন্দে ভ্ৰময় দুভাগো আৱৰি বহুবিধ কৰকীয়া মহাকৌতু হলে কাহাকো সাৱতি সতি কৰি ঘৰৈ গলে কাহাকো ভুৱাই পাক ওপৰত তুলি কাকো কৰে গলগংগা মাৰৈ হুহুই দেৱ কাকো কেৱলে সাম্পুদিয়াই আনি কেও কাকো আজৰি টানিয়া টাহনৈ হানি লৈ নানা কেদি ৰাম মাধৱৰ সংগে কটু কটু বাহুযুত কৰৈ মহাৰংগে নাচৈ গগনে গীত গাত দুয়ো ভায়ে কটু বেন বাবৈ প্ৰশংসত তাকে চাই কটু কেঞ্চাই আনি ফল আমহি বেলে দুয়ো ভাই ভিত্তি কটু দিলা যুদ্ধ খেলে আমাক মুচুতি বুলি কটু লৰা দেই চুইবু বুলি কটু খেদি নেই কটু খেদি কুৰৈ আপোনাৰ চকু বান্ধি কটু থাকৈ আঁতৰি ঘৰ পকি কান্ধি অবেকে যেন দেৱ দিয়া কুৰৈ লাফে লাফে লগৰীয়া কুৰৈ কটু মিগে যেন জাম্পে কটু থাকে বকি বকে যে নচকি কটু লাখে লাখে শিশু ভৰি তাকে চাই চাই কটু হাগে মুণ্ড তুলি কটুকে কটু হেন্দোলা হেন্দুলি
পাতি ক্ৰিয়া কৰিব সম্প্ৰতি জেৰি জাত আৰু হ'ব হিব কাণে তুলি ভৈলা দৈ বিতি শিকো এৰি হ'ব বুলি ভৈলৰ নায়ক ৰাম কৃষ্ণ মহাশয় জুলি পাতি খেলৈ খেলি গোপকে কোচয় অ ভান্দিৰ নামে বত বিষৰ মূলত কৰে কিয়া কি হ'ব মহা আনন্দত শ্ৰীৰাম বিকব মুখ্য গোপগণে ভৈলা কবে ৰামৰ সংগতি ৰংগমনে ভদ্ৰখেন প্ৰবন্ধে মুখ্য গোপজত পৰমনি ভয় কিয় কৃষ্ণৰ লগত এহি মতে কতো বেলি কিৰণতে আছ পাছে ৰাম হোমে গোপ গণ ভৈলা জয় কৃষ্ণ কৃষ্ণৰ ভীতিৰ ভংগ মিলিল সংলি বহিবাক লাগিলা কাণ ঘট লৈলা তুলি শ্ৰীৰাম গোপক বহন্ত কৃষ্ণে কান্দে ভদ্ৰকেনে বিকবক বহবৈ প্ৰবন্ধে ৰামক কান্ধত লয়া পল্লৱে প্ৰত্যেক একিমতে বৈ আনো গোৱাল যতেক অ আন গোপগণে থৈলা হিমাতে নমাই পল্লৱে বলুকনে সীমা কচৰাই কৃষ্ণৰ পাখৰ আনতৰাই লাগে ঘিচিকি তাংক বিদুৰক লাগি নীলম দৈত্যৰ কান্ধত বল ভদ্ৰজান্ত ভিৰি পৰম গম্ভীৰ যেন হিমবন্ত গিৰি বহিবে নাপাওঁ আৰু বেগ ভৈল থিৰ ধৰিলে কদুষ্টে নিজ আখুৰি শৰীৰ জলয় দৈত্য দেহা ঘূৰ কাল মেঘ নয় বিজুলীৰ চিকি যেন অলংকাৰ ছয় ওপৰত ৰাম প্ৰকাশন্ত চন্দ্ৰ হম ভয়ংকৰ মূৰ্তিক দেখি যেন জন অ অঞ্জন পৰ্বত যেন থোলাতৰ কায় দুই চক্ষু ৰঙা জুই আগনি পৰায় নাখাদন্ত দুই তাৰ যেন অন্ধকূপ মৌবাহ যেন উচ্চ বিকৃতি কুৰূপ ভূকুটি কুটুলি মুখ গিৰিৰ গহ্বৰ বিকট পিংগত গুম্ফ দাৰি ভয়ংকৰ কৰ্ণ দুহে হালৈ যেন কোলাৰ বাতাহ ফুলৰ তৰফিৰ আছে লংঘি ঘোৰা আকাশ
বাহুদণ্ড দুই তাৰ যেন পুৰা খিল হাতৰ পাৱৰ নখ আছৈ ফুৰি ফুৰি খালি আছৈ পেট যেন শুকান পুখুৰী ওরা মস্তুল জাগ বেঙ্গুরা বেঙ্গুরি ভরি কারণ যাই ভূমি কম্প পায়া পাওয়ার প্রকার না করনি সাপ যেন গোটা করু খাই কালা টক নুটি কদে খট ডাকু যাই প্রলয়ৰ মেঘে যেন তেজিলয় আগ্ৰাস দেখি বল ভদ্ৰৰ ইখত ভৈল তাত উলটি দেখত কৃষ্ণ নাহি কালগত নাহিকে গায়ন গোপগঞ্জত অ একেশ্বৰে ৰাম কদু ৰকনীলা কৰি নিমিষে কয় আছিলা কনত ভংকা কৰি অৰাম ক্ষণ গদহায় আপোনাক ৰাম বলৰাম জঞ্জালক মানৱ ৰূপে নিকলিক ঘাম ৰাম অধৰ কামুৰি কামি ধৰিছে কাঢ়ৈ উঠি মাৰি লাগি ৰততাৰ দিঘতৰ মুঠি অপৰছে যেন বিদায় লাগি ৰখিৰ ভৈল দুই চিৰিখিৰ বীৰ পৱনধৰ নিকলিক দেল মুখে ৰুটিৰ চাৰিদ আতকে কলিয়া দৈত্য প্ৰাণক চাৰিল ৰাম নামিলা কামি ধৰ দেৱ দিয়া হল হৰ কতু দূৰ জুৰিয়া পৰিল গিৰি গিৰি শব্দে লৰিল বসুমতী যেন পৰ্বতক নিপাতিলা সুৰপতি মিলি গইল পৰময়া নৰেন্দ্ৰ ধন্য ধন্য হলি ৰাম বুলি প্ৰশংসিল ভূৰ ভিকু কুম মাল্য হীৰে বৰকিল মিল স্বৰ্গত আতি অনেক উৎসৱ সাধু সাধু ৰাম কিনো মিলিলা নানব নাচে অপেচৰি গাঁৱে গন্ধৰ্ব জাপে দুন্দুবি মৃদংগ জয় ঘোষি লয় অনেক ও ৰাম শুনা নিৰন্তৰে ইটো কৃষ্ণৰ চৰিত্ৰ আপুনি চৰাই আঁকি ভৈল বিদিত আন কালে শুনত যিটো অংশ অৱতাৰ আখিলন্ত ভগৱন্ত আপুনি বান সমস্ত লোকক মুক্তি দিবাৰ কাৰণে কৰন্ত বিবিধ লীলা
মতে দহিতাক কৰে হাততে মিলাও মহা মুকুটি মঙ্গল হে নহৰি গুণ নাম ধৰ্ময় অনুপম আক এৰি কেনে কৰি ফুৰা আন কাম জানিয়া যতনে সেৱা কৰিও কৃষ্ণ পাই পশু পক্ষী সৰুৰত বিষয় অৰাম দেৱৰ দুলভ ভাৰ ততনৰ তনু কোটি কোটি কল্প অৱসানে পাই পুনু কৃষ্ণক ভজিও তেজি বিষয় যতন চাইতে নুপুৰিবা মলৰ চন্দন এতিখনে অন্তকে কৃবে আখি কাষ আপোনাক আপুনি ন কৰা সৰ্বনাশ ও ৰাম কৃষ্ণ ভগৱতী বিনে নাহিৰ কাষেতো সংসাৰ সাগৰে ৰাম নামে বাৰেতো ওৰাম চিন্তন চিন্তিও নিতে কৃষ্ণ শৰণ নাহি আন গতি লৈও কৃষ্ণ অৰাম কৃষ্ণৰ কি কৰে কহে ফুগে আন কাম এৰি বেহি মূলা